নমস্কাৰ মই পিতৃশ্ৰী আজি আমি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ দুজন ব্যক্তিৰ কাহিনী এই দুজন ব্যক্তিয়ে নিজৰ সীমিত সা সুবিধাৰ মাজেৰে বাঁহী বাদনেৰে নিজৰ শিল্পীসত্তাক জীয়াই ৰাখিবলৈ সক্ষম হৈছে এজন হৈছে নবম শ্ৰেণীৰ ছাত্ৰ আৰু আনজন হৈছে পাচলি ব্যৱসায়ী কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ বহু জনপ্ৰিয় গীতৰ সুৰ বাহিৰ তুলিবলৈ সক্ষম হৈছে এই দুজন ব্যক্তিয়ে
বাহি হুৰৰ জৰিয়তে নিজৰ শিল্পী হত্তাৰ বহি পকা খটাবলৈ চেষ্টা কৰিছে নবম শ্ৰেণীৰ ছাত্ৰ মোহন নাথ আৰু পাচলি ব্যৱসায়ী দেৱজিত বৰুৱা।